চাকৰিৰ মোহ এৰা নাই APSCৰ বৰখাস্ত বিষয়াই পদ ঘূৰাই বিচাৰি ন্যায়ালয়ত আবেদন এই বিষয়াসকলৰ ৰাজ্য চৰকাৰৰ হৈ যুক্তি সুপ্ৰিম কোৰ্টৰ অধিবক্তা মনিন্দৰ সিঙৰ নাক কটা যোৱাৰ পিছতো লোকসেৱা আয়োগৰ চাকৰিৰ মোহ এৰা নাই APSCৰ বৰখাস্ত বিষয়াসকলে টকাৰ বিনিময়ত লোৱা চাকৰিটো এতিয়া ঘূৰাই লাগে ৰাকেশ পাল বাহিনীক ৰাজ্য চৰকাৰে চাকৰিৰ পৰা বৰখাস্ত কৰাৰ পিছত পদ ঘূৰাই বিচাৰি ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে এইসকল ভুৱা ৰাজপত্ৰিত বিষয়া ইপিনে এইসকল কেলেংকাৰীত জড়িত বিষয়াক চাকৰি ঘূৰাই দিবলৈ ইচ্ছুক নহয় ৰাজ্য চৰকাৰ যাৰ বাবে ন্যায়ালয়ত যুক্তি আগবঢ়াবলৈ নিয়োগ কৰিছে সুপ্ৰিম কোৰ্টৰ জ্যেষ্ঠ অধিবক্তা মনিন্দৰ সিং আৰু নলিন কোহলি প্ৰথম শুনানিত সকাহ নাপালে বৰখাস্ত বিষয়াই जिस व्यक्ति ने स्वयं अपने बयान में पुलिस को कहा है कि मैंने रिश्वत दिया है, क्या ऐसे व्यक्ति को नौकरी मिलनी चाहिए? हम लोगों ने इस बात को रखा है। दूसरी तरफ ने ये पेशकश की कि स्टे हो। अब 30 जुलाई को यहाँ पर सुनवाई होगी। न्यायालयत राज्य सरकारे नियोग करा अधिवक्तार जुक्ति सुप्रीम कोर्टर निर्देश अनुसरी पद घुराई नापाय बरखास्त विषयाई और हम सुप्रीम कोर्ट के और कई इसमें ऑर्डर्स दिखाएंगे इस पूरे ऐसे विषयों पर। इस लड़ाई को लगातार लड़ेगी ताकि ऐसे भ्रष्ट लोग जिन्होंने पैसे देकर नौकरी लेने का प्रयास किया कभी भी इनको सरकारी नौकरी ना मिले। 30 जुलाईत हब गोचरटोर परवर्ती शुनानी। भिडिओ जर्नलिस्ट हिरकर सहयोगत नीलकमल कलिता, प्राग न्यूज।